আজি বিশ্ব মাতৃ দিবস আৰু বিশ্ব মাতৃ দিবস উপলক্ষে বিশ্ব পৃথিৱীৰ সকলো আই মাতৃক মই প্ৰণিপাত জনাইছোঁ। আমি সকলোৱে আমাৰ প্ৰথম গুৰু হ'ল মাতৃ পিতৃ আৰু আমি সকলোৱে কি তেনেকৈ কি কৰোঁ আমি মাতৃ পিতৃক শ্ৰদ্ধা কৰোঁ। তাৰ ভিতৰতো আমি দেখা পাওঁ কিছুমান মানুহে নিজৰ মাতৃক বৃদ্ধাবাসলৈ দি দিয়ে, সেইটো আমাৰ বাবে বহু দুঃখিত। আমি সেইবোৰ চাই আৰু আমাৰ উদ্দেশ্য চিলড্ৰেনছ হাভেন স্কুলখনৰ উদ্দেশ্য সৰু ল'ৰা ছোৱালীবিলাকক শিকোৱা যে প্ৰথম গুৰু আমাৰ মা দেউতা। মা দেউতাকক আমি যদি পূজা কৰোঁ, ঈশ্বৰে পূজা লয়, তেতিয়াহে আমি ভগৱানৰ আশীৰ্বাদ লাভ কৰিব পাৰোঁ। সেই উদ্দেশ্যে আমি তেওঁলোকক লৈ আহিছোঁ। ইয়াতো আই মাতৃসকল আছে, আই মাতৃসকলৰ লগত তেওঁলোকে উদযাপন কৰিছে। সঁচাকৈ মই বহুত ধন্য তেওঁলোকৰ লৈ আহি আৰু ইয়াত সদৌ অসম গ্ৰাম্য পুথিভঁৰালত যেনেকৈ তেওঁলোকে পদক্ষেপ লৈছে। নগাঁৱত ক'বলৈ গ'লে বৃদ্ধাশ্ৰম এইখনে আৰু তেওঁলোকে আমাৰ বৃদ্ধা আই মাতৃসকলক ৰাখিছে, তাৰ বাবে তেওঁলোকৰ সমূহ কৰ্মকৰ্তাসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই একচুৱেলি প্ৰত্যেক বছৰ কেতিয়াবা ধৰক মই মোৰ মাক শ্ৰদ্ধা জনাই কেতিয়াবা গছপুলি ৰোপণ কৰোঁ। মই তেনেকৈ কিছুমান সামাজিক কাম কৰি থাকোঁ। মোৰ নিজৰ জন্মদিনতো মই যোৱাবাৰ ইয়াত আহিছিলোঁ, তেওঁলোকৰ লগত, আইতাসকলৰ লগত, মাতৃসকলৰ লগত মই ট্ৰি প্লেণ্টেশ্যন কৰিছিলোঁ। এইবাৰ মই ল'ৰা ছোৱালীবিলাকক লৈ আহি শিকাই আছোঁ যে আমি ল'ৰা ছোৱালীবোৰ সমাজৰ সচেতনমূলক কিছুমান কাম কাজৰ লগত জড়িত হৈ থাকিব লাগে। খালি পাঠ্যক্ৰমত থকা অন্তৰ্ভুক্ত থকা পাঠ্যক্ৰমবোৰেই আমাৰ বাবে যথেষ্ট নহয়। সঁচা কথা ক'বলৈ গ'লে আজি ইংৰাজী মাধ্যমৰ ল'ৰা ছোৱালীবোৰ আহি কেতিয়াবা কয় মা তুমি কি জানা, সেইটো একচুৱেলি আমি জনাৰ পিছত মাক ক'ব লাগে মা এনেকৈ এনেকৈ শিকিছোঁ, সেইবোৰ আমাক জনাব লাগে, সেইবোৰ আমাৰ হেৰি কৰিব লাগে। আমি নগাঁৱত থাকি আমি পদ্মশ্ৰী মহিম বৰা ছাৰক আমি চিনি নাপাওঁ। হাঁ, ল'ৰা ছোৱালীবিলাকক শিকাব লাগিব যে পদ্মশ্ৰী মহিম বৰা ছাৰনো কোন, কবি হীৰেণ ভট্টাচাৰ্যনো কোন, সেইবোৰ শিকাব কোন, বুঢ়ী আইতাৰ সাধুবোৰ কোনে শিকাব, সেইখিনি আমি ল'ৰা ছোৱালীবিলাকক শিকাব লাগে।